গুড মৰ্ণিং, এতিয়া বাজিছে ৰাতিপুৱা 4টা। আমি যাম বাৰহামপুৰ, সেয়াই য'ত চাকৰি কৰি আছে। বন্দে ভাৰতত যাম ট্ৰেইনত, আৰু মই মানে ৰাতি কালি নুশুলোৱে বুলি ক'ব পাৰি। 3টাতে উঠিছোঁ, উঠিব লাগে বুলি শোৱাও নাই, আৰু ইহঁতি মোক মাজত দি দিছে। মাজত মোৰ টোপনিয়ে নাহে বিচনাৰ, গতিকে এয়া একদম নোপোৱাকৈ তাত গৈ পেলাই অকণমান শুম আৰু বাকীখিনি কি কি কৰিম আপোনালোকক দেখুৱাম বাৰু। ঠিক আছে, হিয়া নিজৰ ফ্লেটলৈ গুচি যাবগৈ, তাৰপিছত আমি ইয়াত যাম। টিকেটৰ পাৰ পাৰ্চন 1000 নমা, পাৰ পাৰ্চন 1000কৈ। একদম পূৰা আন্ধাৰ হৈ আছে, 4টা বাজিছে, পূৰা আন্ধাৰ ছোৱালী টোপনিয়ে টোপনিয়াই নিছে। ভাল লাগিছে হোটেলখন, চাবচোন ধুনীয়া, একদম লাইটে পোহৰ। আমাৰ এইখিনি ট্ৰেইনখন যে ইমানেই ধুনীয়া, একদম ফ্লাইটৰ নিচিনা দেখিছে নাই, বহুত ধুনীয়া ট্ৰেইনখন। তাৰপৰা ভাল লাগি গৈছে, এই ধুনীয়া আছে য়েলো ছিটত যাব পাৰি। ইমান দেৰি লাগে নহয় ইয়াত ট্ৰেইনত, ট্ৰেইনত লাগে দুঘণ্টাত আমি বেহামপুৰ পাই যামগৈ। আমাৰ ব্ৰেকফাষ্টটো ইয়াৰ হোটেলৰ পৰা দি দিছে, ব্ৰেকফাষ্ট কেক কিবাকিবি দিছে, কেক চেণ্ডউইচ চোৱাই নাই খুলি ভালকৈ। ট্ৰেইন চলিলে ইয়াৰ বৰহামপুৰলৈ, আৰু আকৌ এবাৰ কৈ দিছোঁ, ট্ৰেইনত মানে 2 আৱাৰ্চ লাগে বৰহামপুৰ পাবলৈ, আৰু বাই ৰোড হ'লে 3 ঘণ্টাতকৈ ওপৰত লাগিব। আৰু ক্লাছ 2টা আছে, 1000ৰ এটা আৰু এটা 500ৰ। আমি বিশাখাপট্টনম যায়গৈ এইখন। ঠাণ্ডা লাগিলে এচি, একদম হিয়াৰ চাৰ্ট এটা পিন্ধি ল'লোঁ, আৰু আমাক দিছে ৱাইপছৰ লগতে গোলাপ ফুল, একদম ধুনীয়া গোলাপ এটা দিছে। হিয়াই কৈছে এনেই নিদিয়ে বোলে ন, এনেই নিদিয়ে, আজি দিছে একদম ৰঙা গোলাপ। এওঁ সেইটো চাইডে বহি আছে, আৰু সেইটো চাইডে আছে চিল্কা লেক। ধুনীয়াকৈ ভিডিঅ' এটা কৰি দিবলৈ ক'লোঁ, এওঁ ভিডিঅ' কৰি দিছে। আৰু এটা ইনফৰ্মেশ্যন আপোনালোকক কৈ দিওঁ, বন্দে ভাৰতখন ভুৱনেশ্বৰৰ পৰা যায় বিশাখাপট্টনমলৈকে, আৰু মাজত পৰে, বেহামপুৰ ষ্টেচনটো মাজত পৰে, তাৰপিছত আকৌ বিশাখাপট্টনমৰ পৰা ঘূৰি আহে ভুৱনেশ্বৰলৈকে। আমি যিখন হোটেলত আছোঁ, নামটো হৈছে সত্যভামা, এয়া আৰু চিম্পুলকৈ ভালেই ডাঙৰ ৰুমটো, আৰু হিয়া গ'লগৈ তাইৰ ৰুমত। আকৌ অলপমান এতিয়া ফ্ৰেছ চেছ হ'লোঁ, মানে একেবাৰে খোৱা নাই যে, শুই মেলি লওঁ, তাৰপিছত আকৌ হিয়াক লগ কৰিছে, দেখুৱাম বাৰু সেইখিনি পিছত। এতিয়া অকণমান ৰেষ্ট লওঁ।